বৰ্তমান মই সিকান্দৰাবাদ ৰেলৱে ষ্টেচন বাছ ষ্টপেজৰ পৰা লাহে লাহে আগবাঢ়ি আছোঁ। গন্তব্য স্থান হ'ল আজি চাৰমিনাৰ। হায়দৰাবাদ থাকি যদি চাৰমিনাৰলৈ নাযাওঁ পাপে নচুব নাই বাৰু, সেইকাৰণে আজি ভাবিলোঁ চাৰমিনাৰ গৈ মানে চাওঁ আহে। আৰু লগতে চাৰমিনাৰ লগতে মক্কা মছজিদ বুলি আছেগৈ, তাৰপৰা ভাবিছোঁ আশে পাশে আছে সেইকাৰণে। তাৰপিছত ৰাতিপুৱা মই চিন্তা কৰিলোঁ একদম আজি শনিবাৰ ধুনীয়াকৈ ৰাতিপুৱা ওলাই গুচি যাওঁ, সেইকাৰণে 7টাতে মই চিকেন্দ্ৰাবাদৰ পৰা আৰম্ভ কৰিলোঁ। হয়তো বহুতেই চিন্তা কৰিয়ে মই বেছিভাগ সময় বাছতে হওক বা এনেকুৱা জেগাত মানে ট্ৰেভেল কৰি থাকোঁ। তাৰ কাৰণটো হ'ল মই প্ৰিফাৰ কৰোঁ বাছ মানে হায়দৰাবাদৰ কাৰণে দেই, কাৰণ 120 টকাত এতিয়া ডেইলি বাছ পাছ পায়গৈ, 120 টকাতে আপুনি গোটেই দিনটো 24 ঘণ্টাৰ কাৰণে ঘূৰিব পাৰে আৰু সেইটো মই প্ৰিফাৰ কৰোঁ। এনেকৈ গৈ গৈ আহি আহি এতিয়া মই এয়া চাৰমিনাৰ ওচৰ পালোঁগৈ। চাৰমিনাৰ বহুত ইতিহাস বুৰঞ্জী আছেগৈ, মই অলপ দেৰি পাছতে আপোনালোকক সেই ইতিহাস আৰু বুৰঞ্জী গোটেইখিনি চাই মেলি আকৌ উইকিপিডিয়াৰ পৰা চাই ল'ম, তাৰপিছত আপোনাক কৈ আছোঁ বাৰু তাৰপিছত যিখিনি জানো। তেন্তে বলক এয়া ৰাতিপুৱা সময় 7:30 সময়, এই দোকান পোহৰ খোলাই নাই সেইকাৰণে মই ক'লোঁ নহয় ৰাতিপুৱা আহি আছোঁ। আৰু নিজকে এইবাৰ একদম মাস্ক চাস্ক লগাই মেলি আশে পাশে আপোনালোকৰ কাৰণে আৰু লগতে নিজৰ কাৰণেও ভিডিঅ' ৰেকৰ্ডিং কৰি আছোঁ। তেন্তে বলকচোন আজিৰ যাত্ৰাটো আমি একেলগে উপভোগ কৰোঁ। হেল্ল' ৱেলকাম বেক টু দ্য যাযাবৰী জীৱন যাত্ৰা। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো উপভোগ কৰিব আৰু যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ লগতে কমেণ্ট কৰিব। আৰু যদি এই চেনেলটোৰ কাৰণে প্ৰথমবাৰৰ কাৰণে আপোনালোকে আহিছেগৈ তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে যাতে এনেকৈ ছাপোৰ্ট কৰি গৈ থাকে মোক। এই চাৰমিনাৰ স্থাপন কৰা হৈছিলে 1591 চনত। হায়দৰাবাদ বুলি ক'লে সকলোৰে সন্মুখলৈ প্ৰথমে দৃশ্য আহে চাৰমিনাৰ আৰু লগতে বিৰিয়ানী। চাৰমিনাৰ ইতিহাস হ'ল বহুত দীঘলীয়া, আজিও 425 বছৰতকৈ বেছি হৈ গ'ল আৰু একেবাৰে টপ ফ্ল'ৰত আছে মছজিদ। এই চাৰমিনাৰ কেইবাটাও মহলাৰ ভিতৰতে অৱস্থিত, মানে কেইবাটাও ফ্ল'ৰ আছেগৈ, কিন্তু সকলো ফ্ল'ৰতে আজিৰ সময়ত সকলোকে যাব নিদিয়ে কাৰণ ওপৰত মছজিদো আছে আৰু কিছুমান ৰেষ্ট্ৰিকশ্যন মানে আছেগৈ জেগাত যাব নিদিয়ে, সেইকাৰণে পাৰ্টিকুলাৰ এটা বা দুটা ফ্ল'ৰতহে যাব দিয়ে। তেন্তে বলকচোন লাহে লাহে আমি ভিতৰলৈ যাম বাৰু অলপ দেৰি পাছত, কাৰণ এতিয়া খোলাও নাই কাৰণ সময় হোৱাগৈ নাই। আশে পাশে কি কি হৈছেগৈ আৰম্ভণি কৰিছে চবেই দোকানবোৰৰ চাই লওঁ অলপ। চাৰমিনাৰ আশে পাশে বহুত দোকান পোহৰ আছে আৰু লাহে লাহে এই দোকানবোৰ খুলিবলৈ আৰম্ভ কৰিছে। এতিয়া ৰাতিপুৱাৰ সময় হৈছেতো কাৰণ 7:00 বাজিছে, সেইকাৰণে অলপ খুলিব আৰু মানে লাহে লাহে। মই ৰাতিপুৱা ঘৰৰ পৰা ওলাওঁতে একো খাই হোৱা নাছিলোঁ, মই ভাবিছিলোঁ চাৰমিনাৰ কাষে পাশে মানে দোকান পোহৰ থাকিবগৈ ডোচাৰ নিচিনা তেনেকুৱা খাম আৰু, কিন্তু ইয়াত আহি দেখোঁ যে ডোচা নাই। বেলেগ খাব পাৰে, চাহ আছে, তাৰপৰা পেটিছ টাইপ আছে, তাৰপৰা বিস্কুট আছে, এনেকুৱা খাব পাৰে, কিন্তু এইখিনি সময়ত মই এতিয়া ডোচাৰ দোকান নেদেখিলোঁ। মই এতিয়া চাৰমিনাৰ আশে পাশে ঘূৰি ফুৰিছোঁ, গোটেইখিনিয়ে ফটো উঠি লওঁ, তাৰপৰা আৰু ঘূৰি চাওঁচোন ক'ত কেনেকৈ কি কি আছেগৈ। আৰু এয়া মই লাহেকৈ একদম এপাক মাৰি দিছোঁগৈ যে কেনেকৈ কি কি, এতিয়া দোকান খোলাই নাই, লাহে লাহে খুলিব আকৌ, সেইকাৰণে চাওঁচোন অলপ সময়। ভালেই হৈছে বাৰু দোকানবোৰ খোলা নাই কাৰণ মানুহৰ তেতিয়া ভিৰটো কম, কিন্তু খোলাৰ পিছত আৰু বেলেগ হ'বগৈ, সেইকাৰণে মই ধুনীয়াকৈ একদম ভিডিঅ' ৰেকৰ্ডিং কৰি লৈছোঁ চাঞ্চতে, ফটো ক্লিক ক্লিক কৰি থৈ দিছোঁ নিজৰ কাৰণে নে কি কয় বলকচোন। এনেকৈ আজি আমি আজি চাৰমিনাৰ দৰ্শন মানে গৈ থাকোঁ আৰু কৰি থাকোঁ এনেকৈ। এই চাৰমিনাৰত ৰাতিপুৱাৰ সময় হ'লেও ৰাতিপুৱা এতিয়া 7টাটো অলপ বেছি হ'লগৈ কাৰণ মই 7 বজাত আহি পাইছিলোঁ, কিন্তু মানুহ আছে কাৰণ বেছিভাগ মানুহে চাৰমিনাৰ চাবলৈ আহে, দূৰৰ পৰাও কিছুমানে আহে, তাৰপৰা আজি শনিবাৰ হয়গৈ বহুতৰে বন্ধও হয়গৈ, সেইকাৰণে কি কৰে ধুনীয়াকৈ চাবলৈ আহে, ফটো ক্লিক কৰে, তাৰপৰা ৰেকৰ্ডিং কৰে, সেইকাৰণে তাৰ মাজতো ময়ো এজন, সেইকাৰণে আছে আৰু মানে মানুহ, বহুত ভিৰ নহয়গৈ ৰাতিপুৱাৰ সময়ৰ কাৰণে, কিন্তু মানুহখিনি আছে, এনেকুৱা নহয় যে একদম গোটেই ৰাস্তা একদম খালেই বুলি। আৰু ইয়াৰ এটা ভাল চাৰমিনাৰ আপোনাৰ চাৰিওফালৰ পৰা সোমাব পাৰে, আমাৰ যেনিয়ে গেট আছে আৰু তাৰপৰা তেনেকুৱা টাইপৰ কথা আৰু, তেতিয়া ঠিক আছে লাহে লাহে মানে চাৰমিনাৰ আমি চাই থাকোঁ। আৰু লগতে মই আপোনালোকক ইতিহাসৰ কথাখিনি কৈ আছোঁ বাৰু। চাৰমিনাৰ অৰ্থ হ'ল 4টা পিলাৰ। এই চাৰমিনাৰ এনেকুৱা ধৰণে বনাইছে যাতে আপোনাৰ সোঁফালে হওক বাওঁফালে হওক তাৰপৰা আগফালে হওক বা পিছফালে হওক যিফালৰ পৰাই চাব বিচাৰে আৰু সেই একেটাই মানে দৃশ্য দেখা যায়গৈ। এতিয়া ধৰক মই আছোঁ পিছফালে, মই ভাবিলোঁ পিছফালে আহি চাওঁচোন দেখিবলৈ বেলেগ হয় নেকি, নহয় একে টাইপৰ লাগে। আকৌ যদি আগলৈ যাওঁ একেই মানে দেখিবলৈ একেই হয়গৈ, যে কোনফালে চবপিনে আপুনি যদি চাই মানে চবফালে এনেকুৱা লাগিব যে এইটোৱে সন্মুখভাগ মানে, আৰু চাৰিওফালে মই ঘূৰি চাইছোঁ মানে আৰু লগতে এতিয়া চায়ো আছোগৈ, একেফালেই মানে সন্মুখভাগ যেনেই লাগে। সেইকাৰণে যিটো আৰ্কিটেকচাৰ হয়গৈ মানে কি ক'ম আৰু, মানে কোনো শব্দ নাই, সেইখিনি সময়তো ইমান মানে ভালকৈ ধুনীয়াকৈ বনাইছে এই চাৰমিনাৰ। চিন্তা কৰকচোন এবাৰ, সেই চাৰমিনাৰ ইমান বছৰ আগতে বনাইছিলে, আজিও ইমান ধুনীয়াকৈ একদম থিয় হৈ আছে ভালকৈ, ইমান কেনেকুৱা হাই টেকন'লজি আছিলে সেই সময়তো, তাৰপিছত ইমান ভালকৈ বনালে যে
আজিও মানে বহুত ভালকে আছে। কিন্তু আজিকালি চাওকচোন, চবে কয় ইমান হাই টেকনলজি, আমুক তামুক, এখন ব্ৰিজ বনাই বোলে সেই উদ্বোধনী দিনাখনেই বোলে ভাঙি পৰে। এয়াই হ'ল আজিকালিৰ টেকনলজি আৰু সেই দিনৰ মহান টেকনলজিৰ পাৰ্থক্য। এয়া মোৰ পিছফালে দেখিবলৈ পোৱা গৈছে, এয়া হ'ল মক্কা মছজিদ। চাৰমিনাৰ ওচৰতে আছে মক্কা মছজিদ, এইফালে মক্কা মছজিদ আৰু এয়া হ'ল চাৰমিনাৰ। মই চাৰমিনাৰ ভিতৰলৈ যাম বাৰু, এতিয়া সময় আচলতে হোৱাগৈ নাই, অলপ দেৰি পাছতে খুলিব, মানে 9টা বজাত খোলে আৰু, সেইকাৰণে মানে অলপ সময় ৰখি আছোঁ, ভিতৰলৈ যাম তেতিয়া চাব পাৰিম। আৰু কি হ'লগৈ, মই মক্কা মছজিদত সোমাবলৈ গৈছিলোঁ। মক্কা মছজিদত আপুনি সোমাব পাৰে, কিন্তু মোৰ সমস্যাটো হ'ল মোৰ লগত বেগটো আছিলে, বেগ লৈ সোমাব নোৱাৰে। সেইকাৰণে সেইটো কথা মনত ৰাখিব যে মানে তাত বেগ লৈ মানে সোমাব নোৱাৰিব আৰু, মানে চাৰমিনাৰতে হওক বা আপোনাৰ মক্কা মছজিদে হওক, আপোনাৰ হাতত বেগ থাকিব নালাগিব, মানে বুজি পালে আৰু। এই চাৰমিনাৰ ঠাইখিনিৰ কাষতে পেৰাডাইজ নামৰ হোটেল এখন আছে, আৰু সেই পেৰাডাইজ হোটেলৰ কাষতে মানে বস্তু থ'ব পৰা ক্লক ৰুম আছে, আৰু এই বেগ হওক বা কিবা যদি বস্তু আনে সেই ক্লক ৰুমত থ'ব লাগিব, কাৰণ মছজিদ হওক বা চাৰমিনাৰত হওক বেগ লৈ আপুনি সোমাব নোৱাৰে। সেইকাৰণে মই তাত বেগটো থৈ আহিলোঁ আৰু এতিয়া টিকেট কাটি মেলি ভিতৰলৈ গৈ থাকোঁ বাৰু। টিকেটটো হ'ল 25 ৰুপিজ। তাৰপিছত এতিয়া মই ভিতৰলৈ সোমাই যাম আৰু। আৰু এটা কথা দেই, ইয়াত মানে মই যিমান দূৰ গম পাওঁ মানে ৰেকৰ্ডিংটো অলপ মানে কৰিবলৈ দিগদাৰ আৰু, মানে কিছুমান ৰেষ্ট্ৰিকশ্যন আছে, সেইখিনি চাই ল'ব, অকল ফটো এলাও হয়গৈ, ভিডিঅ' ৰেকৰ্ডিঙৰ কাৰণে অলপ কিছুমান ৰেষ্ট্ৰিকশ্যন আছে, সেইকাৰণে সেইখিনি আপুনি কনফাৰ্ম কৰি ল'ব যাতে একো অসুবিধাত নপৰে। তেন্তে বলকচোন, এতিয়া আমি ভিতৰলৈ লাহে লাহে সোমাই যাওঁ আৰু ইয়াৰ সৌন্দৰ্য উপভোগ কৰোঁ আজি আমি একেলগে। কুতুব শ্বাহীৰ ৰাজত্বকালত 5 নম্বৰ শাসক মহম্মদ কুলি কুতুব শ্বাহদেৱে এই চাৰমিনাৰ 1591 চনত স্থাপন কৰিছিলে। ইয়াৰ আগতে তেওঁৰ ৰাজধানী আছিলে গোলকণ্ডা, আৰু তেওঁ এই হায়দৰাবাদলৈ নিজৰ ৰাজধানী সলনি কৰি আনিছিলে। ইয়াত টিকটখন দেখুওৱাৰ পাছত লাহে লাহে এতিয়া আমি ভিতৰলৈ সোমাই গৈ আছোঁ, আৰু ইয়াত দেখিয়ে পাইছে ফটো উঠি আছে, সেইকাৰণে অলপ সময় মই ৰৈ থাকিব লগা হৈছে। একদম চিৰিবোৰ একদম সৰু সৰু, একদম মানে এটা মানুহে যাব পাৰে, দেখিছে নহয় কিমান সৰু সৰু, লাহে লাহে একদম ওপৰমুৱা হয়গৈ, সেইকাৰণে লাহে লাহে চাই চিতি খোজকাঢ়িব লাগিব দেই। যেতিয়া আহে ইয়াত অলপ সাৱধানে চাই মেলি খোজকাঢ়িব, দেখিছেই নহয় চিৰিবোৰ কেনেকুৱা সৰু সৰু, সেইকাৰণে আৰু। আৰু কিছুমান জেগা বন্ধ কৰা আছে, হয়তো মই যেনেকৈ আগতে কৈছিলোঁ ৰেষ্ট্ৰিকশ্যনৰ কথা থাকিবই, কাৰণ ইমান দিনৰ কথা হয়গৈ, ইমান পুৰণি চাৰমিনাৰ আৰু ইমান মহান মানে সৌন্দৰ্য, মানে গোটেইখিনি আপোনালোকে বুজি পাইছে আৰু মই কি ক'ব বিচাৰিছোঁ। সেইকাৰণে কিছুমান ৰেষ্ট্ৰিকশ্যন থাকিবই, সকলোবোৰ মহলা খুলি দিয়া নহয়। মই এতিয়া যিমান দূৰ গম পালোঁ যে আমি যিটো মহলাত আহিলোঁ, মানে প্ৰথম মহলাটোহে খুলি দিছে, তাৰপিছত আপোনাৰ বেলেগ মহলাত যাব নোৱাৰে, প্ৰথম ফ্ল'ৰটোৱে মানে চাব লাগিব ঘূৰি ঘূৰি। কিমান ধুনীয়া লাগিছে ইয়াৰ পৰা চাই মেলি, নহয় জানো? এটা কাম কৰোঁ, ময়ো ভিডিঅ' বনাওঁ, তাৰপিছত ফটো কিছুমান ক্লিক কৰোঁ, আৰু আপোনালোকে এই চাৰমিনাৰ যাত্ৰা আজি সৌন্দৰ্য একেলগে আমি উপভোগ কৰি থাকোঁচোন বলক। তেন্তে চাৰমিনাৰ ভিতৰৰ পৰা এতিয়া মই সকলোফালে একপাক মাৰি চাইছোঁ, আৰু যেনিয়ে দেখোঁ মানে একেই দেখি, মানে প্ৰথমে যেনেকৈ কৈছিলোঁ চাৰমিনাৰ আপুনি সোমফালে সোমাব পাৰি, বাওঁফালে সোমাব পাৰি, আগে পিছেও দেখিবলৈ একেই হয়গৈ, ইয়াত যদি আপুনি সেই তেনেকৈ ঘূৰি থাকে মানে একেই টাইপৰ দেখি। সেইকাৰণে মই আহিছোঁ জেগাখিনি মানে চাওঁচোন কোনখিনি জেগা কি কি হয়গৈ, এটা জেগা মই কোনটো জেগাত আহিছিলোঁ চাবলৈ চেষ্টা কৰিছোঁ, তাৰপৰা আগফালে কি আছে, পাছফালে কি আছে, এইবোৰ জেগা। সেইকাৰণে ওপৰৰ পৰা মই অলপ চাবলৈ চেষ্টা কৰিছোঁ, লগতে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত ভাল ধুনীয়াকৈ ফটো উঠিব পাৰে, আৰু লগতে পাৰবোৰো বৰ ধুনীয়াকৈ আছে, সিহঁতৰে জেগা নহয় জানো বাৰু, সেইকাৰণে থাকক, ভাল লাগিছে বাৰু। এয়া হ'ল চাৰমিনাৰ গেটখন, মই কৈছিলোঁ নহয় এই মানে সেই পিনেদি সোমাইছিলোঁ বুলি, সোমফালে বাওঁফালে বুলি, সেয়াই এনেকুৱা। ইয়াত এইয়া পেৰাডাইজ বুলি আছে যে, সেই পেৰাডাইজৰ কাষতেই আপোনাৰ যিটো ক্লক ৰুম বুলি ক'লোঁ বেগ থ'ব পৰা, সেইখিনি ঠাই দেই, মানে অলপ মনত ৰাখিবগৈ, মানে যদি অসুবিধা হয় আৰু, সেইখিনি কথা আৰু মানে ইনফৰ্মেশ্যনখিনি দিলোঁ আৰু। এয়া হ'ল ওপৰৰ পৰা মই দৃশ্য চাইছোঁ, লগতে আপোনালোককো দেখুৱাইছোঁ, বলক এনেকৈ চাই যাওঁ আমি আজি। আৰু সেয়া হ'ল মক্কা মছজিদ। মক্কা মছজিদ যাম বাৰু এতিয়া, কাৰণ মই বেগটো থ'লোঁতো, সেইকাৰণে মক্কা মছজিদলৈ যাবলৈ সুবিধা পাম। আৰু মই আগতে কোৱাৰ লেখীয়া বেগ আনিব নোৱাৰে, মক্কা মছজিদৰ আপুনি সোমাই যাব নোৱাৰিব তেতিয়া, আৰু মানে ইয়াত চাৰমিনাৰৰ ভিতৰতো আহিব নোৱাৰিব, সেইকাৰণে সেইখিনি অসুবিধা হ'ব পাৰে। আগতে আপোনালোকে বস্তুখিনি চাই ল'ব, কি কি কৰিব লাগে, কি কি কৰিব নালাগে। মই এতিয়া অলপ ফটো উঠিছোঁ আৰু লগতে অলপ দৃশ্য উপভোগ কৰিছোঁ আৰু লগতে আয়ত্ত কৰিছোঁ আজিৰ এই সময়খিনি ধৰি ৰাখিবলৈ। তেন্তে বলকচোন, একেলগে আমি আজিৰ এই যাত্ৰাটো আকৌ এনেকৈ আগুৱাই লৈ গৈ থাকোঁ। কি মনোমোহা দৃশ্য! এয়া হ'ল চাৰমিনাৰ, হায়দৰাবাদৰ চাৰমিনাৰ। এয়া মই চাৰমিনাৰত আহি মোৰ মনত পৰিছে আহোম ৰাজত্বকালৰ তলাতল ঘৰ আৰু লগতে ৰংঘৰ কথা। মই ৰংঘৰ আৰু তলাতল ঘৰলৈ গৈছিলোঁ,
তাতো কিমান ধুনীয়া আৰ্কিটেকচাৰ, কিমান অপৰূপ আৰু কিমান ধুনীয়া মানে ষ্ট্ৰঙৰ কথা কৈছোঁ আৰু আৰ্কিটেকচাৰ হৈগে আজিলৈ একদম ধুনীয়াকৈ থিয় হৈ আছে। আৰু এয়া চাৰমিনাৰো আমাৰ গৌৰৱ, চাৰমিনাৰো আমাৰ গৌৰৱ হৈগে, আৰু আমাৰ তলাতল তল ঘৰ আৰু ৰংঘৰো আমাৰ গৌৰৱ হৈগে। এয়া হ'ল চাৰমিনাৰ পৰা তললৈ দৃশ্য, কিমান ধুনীয়া, কিমান অপৰূপ। অ' মোৰ এই যাযাবৰী জীৱন যাত্ৰা নামৰ চেনেলটোত আৰু বেলেগ ভিডিঅ'বোৰো আছে, তলাতল ঘৰ আছে, ৰংঘৰ আছে, চাবচোন কেতিয়াবা সময় পালে আপোনালোকে। সেই সময়তে বনোৱা চাৰমিনাৰ, তলাতল ঘৰ, তাৰপৰা ৰংঘৰ আজিও কিমান ধুনীয়াকৈ থিয় হৈ আছেগৈ, কিমান ষ্ট্ৰং থিয় হৈ আছে। আজিৰ দিনত বনোৱা হাই টেকন'লজিৰ থিয় হৈ থাকিবনে 500-600 বছৰ? মই ভাবিছোঁ, মানে ভাবি আছোঁ, মই মানে সেইটো ক'ব নোৱাৰোঁ যে থাকিবই বা নাথাকে বুলি। কাৰণ ক'ব গ'লে মানুহে আগবাঢ়ি গৈ থাকে, নহয় জানো? আজিৰ টেকন'লজি আৰু কালিৰ টেকন'লজি বেলেগ আছিলে। এটা কাম কৰোঁ, এতিয়া লাহে লাহে আমি দৰ্শন কৰিলোঁ মানে চাৰমিনাৰ, তাৰপৰা ওলাই গুচি যাওঁ। এয়া হ'ল মক্কা মছজিদ, বলকচোন আগবাঢ়ি গৈ থাকোঁ। বৰ্তমান মই মক্কা মছজিদৰ ভিতৰত আছোঁ আৰু ইয়াৰ কাষতে আছে চাৰমিনাৰ, আৰু এয়া হ'ল মক্কা মছজিদ। হায়দৰাবাদৰ বহুত ঠাইত দেখাৰ দৰে ইয়াতো বহুত পাৰ চৰাই আছে, আৰু পাৰ চৰাইবোৰক দানা দিয়া যায় আৰু সিহঁতেও বহুত ধুনীয়াকৈ মিলাপ্ৰীতিকৈ এই খাদ্য খায়। মই হায়দৰাবাদ বহুত ঠাইতেই দেখিছোঁ আচলতে, এনেকৈ বহুত বেলেগ বেলেগ ঠাইত মানে ধুনীয়াকৈ পাৰ চৰাইবোৰে খাই থাকে, ভাল লাগে দেখি মেলি। এয়া হ'ল মক্কা মছজিদ। মই ভিতৰত ৰেকৰ্ডিং কৰা নাই, আৰু মই যিমান দূৰ জানো বা যিমান দূৰ ভাবিছোঁ ভিতৰত ৰেকৰ্ডিং কৰিব নিদিয়ে, কাৰণ মন্দিৰ হওক বা মছজিদ হওক বা গীৰ্জা হওক ভিতৰত ৰেকৰ্ডিং কৰিব বেছিভাগতেই নিদিয়ে, কিন্তু বাহিৰৰ পৰা ৰেকৰ্ডিং কৰিব পাৰে। তেন্তে আপোনালোকে সেইখিনি বস্তু চাই ল'বগৈ, কিন্তু মই যিমান দূৰ ভাবিছোঁ আৰু যিমান দূৰ জানো আৰু ভিতৰত হয়তো এলাউ নাই ভিতৰত ৰেকৰ্ডিং। যদি আপোনালোকে কোনোবাই নামাজ পঢ়িব বিচাৰে সময়বোৰ চাই ল'ব, কাৰণ মই সেইখিনি কথা ভালকৈ ক'ব নোৱাৰিম, আৰু আপোনালোকে নিশ্চয় মানে পঢ়িব পাৰিবগৈ। মক্কা মছজিদৰ পৰা চাৰমিনাৰ দৃশ্য আৰু চাৰমিনাৰ পৰা মক্কা মছজিদৰ দৃশ্য, কি অপৰূপ সৌন্দৰ্য! এই মক্কা মছজিদ ভাৰতৰ ভিতৰতে যিবোৰ ডাঙৰ মছজিদ আছে তাৰ ভিতৰত এটাত পৰে, আৰু এই মছজিদৰ ভিতৰত একেলগে 10,000 মানুহে নামাজ পঢ়িব পাৰে। 1700 চনত কুতুব শ্বাহীৰ ৰাজত্বকালত 6 নম্বৰ শাসক মহম্মদ কুতুব শ্বাহদেৱে এই মক্কা মছজিদ নিৰ্মাণ কৰিছিলে। মছজিদৰ ভিতৰত যাবলৈ ইয়াতেই চেণ্ডেল খুলি যাব লাগিব, জোতা হওক বা চেণ্ডেল হওক ইয়াতে খুলি ভিতৰলৈ যাব পাৰে। ইয়াৰ পানীৰ ৰংটো কি ধুনীয়া, নীলা নীলা ধৰণৰ। কেতিয়াবা আপোনালোকৰ ভিতৰত যদি কোনোবাই হায়দৰাবাদলৈ আহে, চাৰমিনাৰটো আহিবই চাগে, তেতিয়া চাৰমিনাৰৰ লগতে আপোনালোকে এয়া মক্কা মছজিদৰ ভিতৰলৈও আহিব পাৰে। আজি মই মক্কা মছজিদৰ একদম ভিতৰলৈ নাযাওঁ, কিন্তু আশা কৰোঁ আকৌ বেলেগ এটা দিনত আহিম, আৰু সেই দিনটোত যাতে মই মছজিদৰ ভিতৰলৈ যাবলৈ সুবিধা পাওঁ। আজি মই বাহিৰৰ পৰাই দৰ্শন কৰিছোঁ। মই পোৱামক্কা কেতিয়াও যোৱা নাই, এইবাৰ যদি অসমলৈ যাওঁ চিন্তা কৰিছোঁ হাজোত থকা পোৱামক্কালৈ এবাৰ যাম। তাত সোমাব দিয়ে নে নিদিয়ে নাজানো বাৰু, কিন্তু চাওঁ বাৰু। সেয়া হ'ল চাৰমিনাৰ আৰু এয়া হ'ল মক্কা মছজিদৰ দৃশ্য, কি ধুনীয়া সংমিশ্ৰণ! এইখিনিৰ পৰা আগলৈ যাবলৈ হ'লে ইয়াত জোতা খুলি থৈ যাব লাগিব। এয়া হ'ল পাৰৰ জাক জাক, আৰু সেইফালে পিছফালে ধুনীয়াকৈ চাৰমিনাৰটো দেখা পোৱা যায়। এতিয়া লাহে লাহে সময় কটোৱাৰ পাছত মছজিদৰ পৰা ওলাই যাওঁ বাৰু। এতিয়া লাহে লাহে চাৰমিনাৰ ওচৰৰখিনি
মানে দোকান পোহৰবোৰ খুলিছে আৰু, কাৰণ এতিয়া সময় হৈ গ'লতো 10টা বাজিলে, সেইকাৰণে দোকান পোহৰবোৰ ধুনীয়াকৈ খুলিছে। আৰু এয়া হ'ল চাৰমিনাৰৰ দৃশ্য। মই আৰু এপাক মাৰি লওঁ লাষ্টবাৰৰ কাৰণে, তাৰপিছত আজিৰ এই ভিডিঅ'টো ইয়াতে শেষ কৰিম বুলি চিন্তা কৰিছোঁ। আৰু এইখন হ'ল পেৰাডাইজ, আৰু মই যেনে ক'লোঁ ইয়াৰ কাষতে ক্লক ৰুমটো আছে য'ত আপোনালোকে বেগ থ'ব লাগিব, কাৰণ মক্কা মছজিদে হওক বা চাৰমিনাৰে হওক বেগ লগত লৈ যাব নিদিয়ে সেই যদি ভিতৰলৈ যাব বিচাৰে। তেন্তে আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিব বিচাৰিছোঁ, আশা কৰোঁ আপোনালোকে উপভোগ কৰিলে। আকৌ এটা নতুন যাত্ৰাত লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ, আপোনালোকে যাতে সকলোৱে ভালে কুশলে থাকে আৰু অতি সোনকালে লগ পাম আপোনালোক সকলোকে এটি নতুন যাত্ৰাৰ আৰম্ভণিতে।